কবিতাৰ শিৰোনাম সেই ফুলাম ছাতিটো। ঐ ভনী, তোৰ ৰঙা নীলা ফুল দিয়া ছাতিটো মোক সপোনত আহি আমনি কৰে। ঘনে ঘনে বাগৰ সলাওঁ, তথাপিও টোপনি হৰে। তোৰ ছাতিটোৱে ছটিয়াই অলেখ বেথা, তোৰ ছাতিটোৱে ক'বলৈ নিদিয়ে বহু কথা। কেতিয়াবা বৰষুণ হৈ যাওঁ, এটি এটি টোপাল হৈ তোক জমি চাওঁ। কেতিয়াবা ৰ'দ হৈ যাওঁ, ঘামৰ টোপালবোৰে তোৰ গালত কিদৰে সপোনৰ ছবি আঁকে মই লাগি চাওঁ। তোৰ ছাতিটোৰ বাৰু গালিবৰ সমাধিত ফুলি উঠা এপাহ টিউলিপ ফুল নেকি? হেঁপাহৰ গ্ৰেনাইট শিলত উজুতি খাই খাই আঙুলি ৰাঙলি কৰা গোলাপৰ চিটিকনি? তোৰ ছাতিটোৰ ৰংবোৰ লৈ ৰামধেনুৱে কিয় সাজে মই বুজি নাপাওঁ। তোৰ ছাতিটোৰ যে ইমান স্বাভিমান, ভাঙিবলৈ নিদিয়ে মোৰ অভিমান। তোৰ ছাতিটোৱে ৰাতি হ'লে জোন হৈ জ্বলে। কেতিয়াবা বৰদৈ চিলা হৈ বৰঘৰৰ মুধচ ভাঙে। ঐ ভনী, তোৰ ছাতিটোৰ বাবে এদিন মিলিটেৰীত গুচি যাম, কান্ধত বন্দুকটো লৈ। গুৰুম গুৰুমকৈ কামানবোৰ ফুটাম, মনৰ আৱেগবোৰ তেজ হৈ বোৱাম। তই নাজান, তোৰ ছাতিটোৰ বাবেইতো মোৰ সপোনবোৰে বেবিলনৰ বাগিচা হৈ ওলমে, যেন পৰিধি বিচৰা এখন আকাংক্ষিত আকাশ। তোৰ ছাতিটো বাৰু মাৰে শিকাই দিয়া ডাকৰ বচন ফাঁকি নেকি? অচিন ঘাটত নুধুবি গা, দেউদি নাযাবি দেৱতাৰ ছাঁ। ঐ ভনী, তোৰ ৰঙা নীলা ফুল দিয়া ছাতিটোৰ আঁৰত এজাক সপোনে মুখ লুকুৱাই। উন্মেষিত হ'বলৈ কবিতাত কল্লোল সানি, তথাপিও বাট হেৰুৱাই মোক আহি আমনি কৰে বাৰে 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 বাৰে।